নমস্কাৰ আপোনালোকে ফিচাৰ ফোন ল'ব বিচাৰিছে ফিচাৰ ফোন মানে বুজি পাইছে কি ক'ব সুইচ টিপা মোবাইল এতিয়া এই সুইচ টিপা যদি মোবাইল ল'ব বিচাৰিছে আমি এনে সুইচ টিপা মোবাইল জানিলে 4G জানো যে জিঅ' আছে জিঅ' ফোন 1 জিঅ' ফোন 2 জিঅ' ফোনক টক্কৰ দিবলৈ আহিছে মোৰ হাতত আছে মোবাইলটো আনবক্সিং আৰু ৰিভিউ দিম Itel Magic 2 4G Itel Magic 2 4G আছে মোৰ লগত আপোনালোকক আনবক্সিং দিছো আনবক্সিংটো চা সকলো ফিচাৰ বুজি পাব আনবক্সিংটো চাও কিন্তু আগতে এটা কথা কৈ আছো ভিডিওটো লাইক আৰু সাবস্ক্ৰাইব কৰি দিও কিয়নো সাবস্ক্ৰাইব বৰা নাই সাবস্ক্ৰাইবটো কৰি দিও মোবাইলটো আপোনালোকে ক'লে বুজি পাব বেটারি দেখিছে আপোনাৰ হেডফোন আজিকালি স্মাৰ্টফোনতো নাপায় হেডফোন এতিয়া কিন্তু আপোনালোকৰ ফিচাৰ ফোনতে হেডফোন পায় আপোনালোকে ল'লে ল'ব পাৰে 2250 টকা মানে 2250 টকা এই হেডফোন মোবাইলত আৰু এখন এনে আছে ওৱাৰেণ্টি কাৰ্ড মোবাইলটো এই দুবছৰ লাগিব কেমেৰা আৰু ইয়াৰ আপোনালোকে দুখন সিম ভৰাব পাৰিব আৰু এখন মেমৰি কাৰ্ড এই ধুনীয়া অপচন দিয়া আছে এইটো বেটাৰী আপোনালোকৰ চাওক বেটাৰীটো আপোনালোকক লগাই দেখাই আছোঁ আপোনালোকে ল'লে ল'ব পাৰে মই ডেছক্ৰিপশ্যনত মোবাইলৰ লিংকটো দি দিম তাৰে পৰা আপোনালোকে অৰ্ডাৰ দিব পাৰে ফ্লিপকাৰ্টত এভেইলেবল আছে মই দুটা কালাৰত অপচন আছে এটা ব্লেক আছে এটা আপোনাৰ ব্লেক আৰু এটা ব্লু আছে মই ব্লুটো অৰ্ডাৰ দিছোঁ আপোনালোকে যি কালাৰ বিচাৰে দিব পাৰে আৰু আপোনালোকৰ ইয়াতে স্ক্ৰীণ গাৰ্ডৰো অপচন থাকে মানে যদি এবছৰৰ ভিতৰত যদি আপোনাৰ স্মাৰ্টফোনৰ মানে গ্লাছখন বেয়া হৈ যায় এইটো ইয়াত দেখাই আছে স্ক্ৰীণ ৰিপ্লেচমেণ্ট এক বছৰ মানে 365 ডেজ এইটো আপোনাৰ যদি বেয়া হয় গ্লাছখন এক বছৰ বিনামূলীয়াকৈ আৰু লগাই দিব এতিয়া মোবাইলটো চাৰ্জ আছে নে পিছে Wi-Fi বিলাকৰ কানেকশ্যন আছে কেমেৰা কেমেৰা পিকচাৰ ছেটিং ইমপ্ৰুভ পিকচাৰ এইবিলাক আছে চাব বিচাৰি ইমেজ ভিউৱাৰ চাব পাৰে কেনেকুৱা হৈছে পিকচাৰটো ভালেই হৈছে নিশ্চয় দেখিছে ভিডিওটো এইখিনিয়ে আছিল চোৱাৰ বাবে ধন্যবাদ
ভিডিঅ'টো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব।